নিশ্চয় পার্থ, ইতিমধ্যে যিহেতু মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি পুৱা 9 বজাত গোলাঘাটৰ এই ভুক্তভোগী পৰিয়ালটোৰ ঘৰত আহি উপস্থিত হোৱাৰ কথা। ইতিমধ্যে যোৱা নিশা ভগ্নী অংকিতা ঘোষৰ ঘৰত মন্ত্ৰী অজন্তা নেওগ, গোলাঘাটৰ বিধায়িকা তথা বিত্তমন্ত্ৰী অজন্তা নেওগ গৈ উপস্থিত হৈছিল। আৰু সেই অংকিতা ঘোষ যিগৰাকী সাহসী যুৱতী, ইতিমধ্যে নিজৰ পৰিয়ালৰ 3গৰাকীকো হেৰুৱাই সত্যখিনি বিনা দ্বিধাই কুণ্ঠাবোধ নকৰাকৈ সকলোৰে আগত প্ৰকাশ কৰা সাহসী ছোৱালী অংকিতা ঘোষৰ ঘৰত গৈ মন্ত্রী অজন্তা নেওগ উপস্থিত হয়েছিল। আর মূরত হাত ফুড়াই কৈছিল যে এনে একটা সময়ের সম্মুখীন মন্ত্রীগী নিজেও হয়েছিল, কেন স্বামী নগেন নেওগক হেরা সেই অতীতের দিনব, সেই কলুষিত দিনব মনত পেলাইছিল মন্ত্রী অজন্তা নেওগে, আর নিজেও হয়তো সেই সময়খিনি অনুভব করবছিল। আর যা নিশা আমি দেখিছিল যে মন্ত্রীগীও যথেষ্ট আবেগিক হয়ে পড়ছিল, আর অঙ্কিতা ঘোষ যাকে একমাত্র জীবিত ভগ্নী অঙ্কিতা ঘোষের মূরত হাত ফুড়াই কৈছিল সাহস রাখা, সকলে ন্যায় বিচারের কামনা করেছে, নিশ্চয় ন্যায় প্রদান করা হব। আজি সেই কালি সন্ধিয়ায় মন্ত্রীগী ঘোষণা করেছিল যে আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ঘটনাস্থলীত উপস্থিত হব আর পরিয়ালবর্গ সমবেদনা জ্ঞাপন করব, সমগ্র ঘটনার বুঝ লব সমান্তরালভাবে। সেই যে ক্রাইম স্পট, সেই ক্রাইম স্পটলে আহি ঘটনার বুঝ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ইতিমধ্যে CID ডগ স্কোয়াড ফরেন্সিকর দল কালি দিনটির ভাগত আহি উপস্থিত হয়েছে। 4জনীয় CID দলে সমগ্র বিষয়টি ইতিমধ্যে তদন্ত সম্পন্ন করেছে। আজি মরণোত্তর পরীক্ষার ফলাফল অহার সম্ভাবনা আছে, আর মরণোত্তর পরীক্ষার ফলাফলতে সকলখিনি স্পষ্ট হয়ে পড়ব, তারপরে হয়তো CID নিজের তদন্ত প্রক্রিয়া কিছু আগবাব, আর গোলাঘাট আরক্ষী SIT টিমে তদন্ত আগবাব। গতি এটা সকলের দৃষ্টি নিক্ষেপ হয়ে আছে কেন ধরনের তদন্ত প্রক্রিয়া আগবাব, বা মুখ্যমন্ত্রীগী আহি কেন ধরনের ঘোষণা করে। কালি নিশা হয়তো বহুতে কামনা করেছিল যে অন্যান্য কলা গুন্ডা বা অন্যান্য ধরনের একটা ভাল খবর হয়তো রাইজে শুনবলে পাব, কিন্তু আমি তেনে ধরনের খবর বর্তমানে শুনবলে পাওয়া নাই। কিন্তু সকলে একটা কথা কামনা করে, গণতান্ত্রিকভাবে সাংবিধানিক পদ্ধতির প্রতিগী দোষীর শাস্তি হোক, জাতি ধর্ম ভাষা বর্ণ নির্বিশেষে দোষী সদায় দোষী, দোষীক আর অপরাধীক আর অপরাধক এটা স্থানের পর সম্পূর্ণরূপে নির্মূল করবেন রাইজে, প্রশাসনে একত্রিতভাবে ব্যবস্থা গ্রহণ করব। গতি সাহসী অঙ্কিতা ঘোষে ইতিমধ্যে উল্লেখ করেছে যে মই এটোপালো চকু পানি নেপেলাও, নিজ পরিয়ালের এই সমগ্র ঘটনার ন্যায় মই নিজে প্রদান করি, সাহসী যুবতীগী আগবাড়ি ইতিমধ্যে যত্নপর হয়েছে, প্রস্তুত হয়ে পড়ছে। গতি মুখ্যমন্ত্রীগী আজি সেইগী সাহসী ছোৱালীক সাক্ষাৎ করব, ক্রাইম স্পট ইতিমধ্যে তেখেতে পরিদর্শন করব বলে আমি ইতিমধ্যে জানিব পাৰিছো। গতি মুখ্যমন্ত্রী ঘোষণা বা এই তদন্তকারী দলটির ঘোষণার উপরতে সকলো নির্ভরশীল হয়ে আছে। আর হত্যাকারী যি জঘন্য হত্যাকারী নাজিবুর রহমানের প্রকৃততে কেনে ধরনের শাস্তি হয় তাকে শুনবলে গোলাঘাটবাসী এই মুহূর্তে আশাবাদী হয়ে আছে। পার্থ, আপনি ইতিমধ্যে উল্লেখ করেছে তদন্তর বিষয়টির কথা, আমি যদি তদন্তর বিষয়টির কিছু কথা পাতবলে যাও, কালির দিনটির আপনি যেহেতু সমগ্র বিষয়টির সঙ্গে জড়িত হয়ে আছে, কালির দিনটি দেখা গৈছিল যেতিয়া নিশা নাজিবুরক লৈ যোৱা হৈছিল স্বাস্থ্য পরীক্ষার বাবে, যেতিয়া পূর্বতে যে নাজিবুরে আরক্ষী ওসরত আত্মসমর্পণ করে স্বীকার করেছিল যে মই হত্যাকাণ্ড সংঘটিত করেছো, কিন্তু স্বাস্থ্য পরীক্ষার বাবে লৈ যোৱা সময়ত নাজিবুরে সংবাদ মাধ্যমের আগত কৈছিল মই একো করা নাই। আর সমান্তরালভাবে নাজিবুরের বিরুদ্ধে এটা ক্ষোভিত হয়েছে সাধারণ জনতা। আর আপনি যেগী সাহসী সেই ভুক্তভোগী ভগ্নীগীর কথা উল্লেখ করেছে অঙ্কিতা ঘোষ, অঙ্কিতা ঘোষে সংবাদ মাধ্যমের আগতে হোক বা আরক্ষীর আগতে হোক প্রতিটি কথা কুণ্ঠাবোধ নকরাক পুঙ্খানুপুঙ্খভাবে প্রথমের পর উল্লেখ করেছে, যে নাকি সমগ্র ঘটনাটার ক্ষেত্রে এখন কেস ডায়েরি তোলার ক্ষেত্রে যথেষ্ট সুবিধাজনক হব। গতি তদন্তর প্রক্রিয়াটি প্রকৃততে কি আগবাড়িছে, যেহেতু আরক্ষীর জিম্মালে 10 দিনের প্রেরণ করা হয়েছে নাজিবুর রহমানক, যেহেতু নাজিবুর রহমান আমি উল্লেখ করার ধরনের প্রথমতে একটা বেলেগ ভাষ্য, পিছত একটা বেলেগ ভাষ্য দিয়েছিল, গতি তদন্তর ক্ষেত্রে কোরবা হেঙার আহিব পারে বলে ভাবে নাকি দেবাশিষ? হয় দেবাশিষ, কিছু সংযোগ বিচ্ছিন্ন হয়েছে, একটা গুরুত্বপূর্ণ খবর আমি জানাইছো এই মুহূর্তে যে তদন্ত প্রক্রিয়া আগবাড়িছে 10 দিনের আরক্ষীর জিম্মালে ইতিমধ্যে প্রেরণ করা হয়েছে, আর মুখ্যমন্ত্রী আজি গিয়ে উপস্থিত হব। সকলে আশা প্রকাশ করেছে যে মুখ্যমন্ত্রী এক উচিত ব্যবস্থা করব, সমগ্র ঘটনার কঠোরতার বিষয়টি চাব, আর কঠোরতার বিষয়টি চার পিছতে মুখ্যমন্ত্রী আজি যেহেতু ক্রাইম স্পট পরিদর্শন কথা করার কথাও উল্লেখ করা হয়েছে, গতি মুখ্যমন্ত্রীগী তাদের উপস্থিত হওয়ার পিছত সকলে আশা করেছে, গোলাঘাটবাসী আশা করেছে, রাজ্যবাসী আশা করেছে যে শোকসন্তপ্ত পরিয়ালটুক কিছু সহায়ের হাত আগবাব মুখ্যমন্ত্রী, সেই যেগী ভগ্নী সাহসী ভগ্নী আর সম্পূর্ণরূপে সেই ঘটনাটি ভুক্তভোগী হয়ে পড়া ভগ্নীগী যদরে কৈছে যে মই এটোপালো চকু পানি নেপেলাও, মোর পরিয়ালটে ন্যায় নোপালেকে মই এটোপালো চকু পানি নেপেলাও, মই স্থিত প্রজ্ঞর দরে হয়ে থাকিম। গতি সেই ভগ্নীগীর ন্যায় পার ক্ষেত্র, মৃত পরিয়ালটে ন্যায় পার ক্ষেত্র কি ব্যবস্থা লোব বা কেনে ধরনের তৎপরতা দেখাব মুখ্যমন্ত্রী, সেই কথাতে দৃষ্টি নিবদ্ধ হয়ে আছে অসমবাসীর আর বিশেষ গোলাঘাটবাসী। আমার সুতরাং পুনের সংযুক্ত হয়েছে দেবাশিষ সাহা, আমি দেবাশিষর কাশলে
যাব বিচাৰিছো। দেৱাশীষ, যেহেতু আমি এটা প্ৰসংগ উত্থাপন কৰিছিলোঁ তদন্তৰ বিষয়টো, আপুনি উত্থাপন কৰিছিলে সেই তদন্তৰ বিষয়টো, শেহতীয়াকৈ কালিৰ দিনটোত আমি দেখিছিলোঁ যে প্ৰথমতে যেতিয়া আত্মসমৰ্পণ কৰি স্বীকাৰ কৰিছিল নাজিবুৰ ৰহমানে যে ময়ে হত্যা কৰিছিলোঁ, কোলাত নমহীয়া কণমানিতে লৈ আত্মসমৰ্পণ কৰিছিল, কিন্তু স্বাস্থ্য পৰীক্ষাৰ বাবে নিশা যেতিয়া লৈ যোৱা হৈছিল সেই অভিযুক্তক, মূল অভিযুক্তক, তেতিয়া সংবাদ মাধ্যমৰ আগত মই একো কৰা নাই বুলি নাজিবুৰ ৰহমানে এক প্ৰকাৰ ওলোটা খৰমৰা পৰিলক্ষিত হৈছিল। আৰু তাৰ সমান্তৰালভাৱে যিগৰাকী সাহসী ভগ্নী অংকিতা ঘোষৰ কথা আপুনি উল্লেখ কৰিছে, তেওঁ কোনো কুণ্ঠাবোধ নোহোৱাকৈ পুংখানুপুংখভাৱে সকলো ঘটনা প্ৰথমৰ পৰা, অৰ্থাৎ আদিৰ পৰা অন্তলৈকে আৰক্ষীৰ আগতে হওক বা সংবাদ মাধ্যমৰ আগতে হওক ব্যক্ত কৰিছে। গতিকে এই কথাটোৱে এখন ষ্ট্ৰং কেছ ডায়েৰী বনোৱাত বহু ক্ষেত্ৰত সহায় কৰিব। কিন্তু আৰক্ষীৰ জিম্মালৈ 10 দিনৰ বাবে যদিও প্ৰেৰণ কৰা হৈছে নাজিবুৰক, নাজিবুৰৰ যি দুটা ভাষ্য, ই ক'ৰবাত তদন্তৰ ক্ষেত্ৰত হেঙাৰ আনিব বুলি আপুনি ভাবে নেকি দেৱাশীষ? চাওক পাৰ্থ, এই এই যিটো ঘটনা, এই সমগ্ৰ এই ঘটনাৰ নাজিবুৰ ৰহমানৰ পূৰ্ব পৰিকল্পিত যেন সকলোৰে অনুমান হয়, আমি নাজানো যে আৰক্ষীয়ে কি ভাবিছে, কিয়নো এই সমগ্ৰ ঘটনা সংঘটিত কৰা এটা উচিত সময়ত, যি সময়ত প্ৰকৃততে ওচৰ চুবুৰীয়া ৰাইজেও সেই ঘৰটোত উপস্থিত নাথাকে, কেৱল পৰিয়ালৰ 3 গৰাকী লোকো সেই ঘৰত উপস্থিত থকা, এনে এটা পূৰ্ব পৰিকল্পিত এই যি ঘটনা, 3 গৰাকী লোকক হত্যা কৰাটো ইমানো সহজ কথা নহয় নাজিবুৰ ৰহমান নামৰ এজন যুৱকৰ বাবে। তেওঁ হয়তো সকলো পৰিকল্পনা কৰিছিল, আমি আৰু অৰ্থাৎ গোলাঘাটবাসীৰ ৰাইজে কৈছে যে সমগ্ৰ ঘটনাটোত হয়তো আৰু বহু লোক জড়িত হৈ থাকিব পাৰে। 3 গৰাকী লোকক একেটা সময়তে হত্যা কৰি থৈ গ'ল, বা ওচৰ পাজৰ লোকে কোনো ধৰণৰ কথা নুশুনিলে, কোনো চিঞৰ বাখৰ নুশুনিলে, ইমান প্ৰকৃততে ইমান স্পষ্ট এটা অপৰাধ কিদৰে নাজিবুৰ ৰহমানে কৰিব পাৰিলে, হয়তো ইয়াৰ আঁৰত বহু তথ্য জড়িত হৈ থাকিব পাৰে। গতিকে আৰক্ষীৰ দলটোৱে বা CID দলটোৱে এই সমগ্ৰ কথাখিনি তদন্তত আনিছেনে নাই সেয়া আমি নাজানো। ইতিমধ্যেই নিশাটোৰ ভাগত যিহেতু প্ৰথম দিনাখন সেই যি ঘটনা সংঘটিত হৈছিল, সেই ঘটনা সংঘটিত হোৱাৰ ঘটনাৰ 2 ঘণ্টাৰ পাছতে নাজিবুৰ ৰহমানে নাটকীয়ভাৱে গোলাঘাট আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল। তাৰ পাছতে গোলাঘাট আৰক্ষীৰ তদন্তত নিজে সকলোখিনি কথা স্বীকাৰ কৰিছিল বুলি গোলাঘাটৰ আৰক্ষী অধীক্ষকগৰাকীয়ে আমাৰ আগত মন্তব্য কৰিছে। তাৰ পাছতে সেই আৰক্ষী অধীক্ষকগৰাকীয়ে মন্তব্য কৰাৰ প্ৰায় 3 ঘণ্টা পাছত, অৰ্থাৎ নিশা 1:30 বজাত নাজিবুৰ ৰহমানক যেতিয়া স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছিল, সেইগৰাকী নাজিবুৰ ৰহমানে কিন্তু সংবাদ মাধ্যমৰ আগত এটা অন্য ৰূপ, সম্পূৰ্ণ এটা পৃথক ৰূপ আৰু কোনো অনুশোচনা নথকা এটা ৰূপ, তেওঁৰ যেন কোনো অনুতপ্ত নহয় আৰু কোনো অনুশোচনাই নাই, এই 3 গৰাকী নিৰীহ লোকক নিৰ্মম জঘন্যভাৱে হত্যা কৰাৰ পাছত, গতিকে এয়া পূৰ্ব পৰিকল্পিত নহয় নেকি আমাৰ প্ৰশ্ন হৈছে। সেইগৰাকী সাহসী ভগ্নী অংকিতা ঘোষে কালিৰ নিশাটোত আমাক উল্লেখ কৰিছে যে নাজিবুৰ ৰহমানৰ পৰিয়ালৰ লোক বুলি অংকিতা ঘোষক কেতিয়াও ক'ব নালাগে, কিয়নো এই সমগ্ৰ কথাখিনিত অংকিতা ঘোষ বা তেওঁৰ পৰিয়ালৰ কোনো কোনো তেওঁলোকৰ প্ৰকৃততে প্ৰটেকশ্যন নাছিলে, বা এই সকলোখিনি কথাত তেওঁলোকে কোনো ধৰণৰ সহযোগ দিয়া নাছিলে। গতিকে নাজিবুৰ ৰহমানৰ কোনো পৰিয়ালৰ লোক অংকিতা ঘোষ বা সংঘমিত্ৰা ঘোষৰ বাহিৰে অন্য পৰিয়ালৰ লোক হ'ব নোৱাৰে বুলি কালিৰ নিশাটোত মন্ত্ৰী অজন্তা নেওগৰ সমুখতো তেওঁ উল্লেখ কৰিছে। গতিকে আজি মুখ্যমন্ত্ৰীগৰাকী যিহেতু এই স্থানত আহি উপস্থিত হৈছে, ভাল কথা, কিন্তু এনেধৰণৰ তদন্ত প্ৰক্ৰিয়া, আমি কালি মন্ত্ৰী অজন্তা নেওগৰ সমুখতো কৈছোঁ যে সেই চাঞ্চল্যকৰ আঠখেলীয়া দিব্যজ্যোতি দাসৰ হত্যাকাণ্ড, সেই হত্যাকাণ্ডৰ যিগৰাকী মূল অভিযুক্ত, তেওঁ ড্ৰাগছ আসক্ত বা মানসিকভাৱে কিছু সবল নহয় বুলি এই মুহূৰ্তত হয়তো খুব কম শাস্তি তেওঁ পাই আছে। আৰু ইতিমধ্যে এগৰাকীয়ে যোৱা নিশা আমাৰ হাতত উল্লেখ কৰিছে যে ৰাজাতিথ্য তেওঁক কাৰাগাৰৰ ভিতৰত দিয়া হৈছে। গতিকে এইগৰাকী নাজিবুৰ ৰহমানো পৰৱৰ্তী সময়ত ৰাজাতিথ্যত কাৰাগাৰত থাকি কেইবছৰমান পাছত ওলাই আহি পুনৰ এনেধৰণৰ ঘটনাৰ বাবে তেওঁ উৎসুক হৈ পৰিব নেকি? গতিকে এনেধৰণৰ কথাবিলাকত প্ৰশাসনৰ বা আৰক্ষীৰ বা মুখ্যমন্ত্ৰীগৰাকী কেনেধৰণৰ স্থিতি থাকিব তাক লৈ আমি প্ৰশ্ন কৰিম। আৰু এই ধৰণৰ ঘটনা গোলাঘাটত আৰু দুনাই নহ'বৰ বাবে প্ৰশাসনৰ হাতত কি ব্যৱস্থা আছে? এনে নাজিবুৰ ৰহমান যে আৰু গোলাঘাটত শিপাই থকা নাই তাৰ কি মানে আছে? এনেধৰণৰ নাজিবুৰ ৰহমান আৰু জন্ম যে নহ'ব তাৰ কি মানে আছে? তাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকী হওক বা আৰক্ষী প্ৰশাসনে কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব, সেয়াও এটা লক্ষণীয় বিষয়। গতিকে এই সমগ্ৰ কথাখিনিত কেৱল পৰিয়ালৰ লোকৰ খবৰ লৈ থাকিলেই হত্যাকাৰীৰ শাস্তি হৈ নাযায়। হত্যাকাৰীৰ শাস্তি দৃষ্টান্তমূলক হ'ব লাগিব, গণতান্ত্ৰিক পদ্ধতিৰে, সাংবিধানিক পদ্ধতিৰে এনে হ'ব লাগিব যাতে আৰু এগৰাকী নাজিবুৰ ৰহমান কেতিয়াও আগবাঢ়ি নাহক, আৰু এগৰাকী নাজিবুৰ ৰহমানৰ সমাজত কেতিয়াও জন্ম নহওক, এনেধৰণৰ অপৰাধ কেতিয়াও সমাজত জন্ম নহওক, এই ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আমি বিভিন্ন আইনৰ ক্ষেত্ৰত দেখিছোঁ, বিভিন্ন ক্ৰাইমৰ ক্ষেত্ৰত দেখিছোঁ, দুখীয়া শাস্তি পোৱাৰ কিমান নজিৰ আছে। কেতিয়াবা হয়তো দুখীয়া শাস্তি পাওঁতে তেওঁৰ মৃত্যু হয় বা অন্যান্য ক্লুসমূহ ধ্বংস হৈ যায়। গতিকে এইসমূহৰ ক্ষেত্ৰত আইন ব্যৱস্থাই হওক বা চৰকাৰ প্ৰশাসনে হওক, এইসমূহৰ ক্ষেত্ৰত আৰু অধিক সবল আৰু সক্ৰিয় হোৱাৰ প্ৰয়োজন আছে, অন্যথা এনেধৰণৰ ঘটনা গোলাঘাটত বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু সংঘটিত হৈ থাকিব। পাৰ্থ দেৱাশীষ, এটা কথা এই মুহূৰ্তত মই শেষবাৰলৈ আপোনাক সুধিব বিচাৰিছোঁ যে হত্যা, গণপ্ৰহাৰ, ঘৰুৱা হিংসাত ইতিমধ্যে ৰক্তাক্ত হৈ পৰিছে ৰাজ্য, আৰু এক প্ৰকাৰ মানুহৰ মনত এনে কেতবোৰ ভাৱধাৰা সোমাই গৈছে যে এনেধৰণৰ এটা হত্যাকাণ্ড সংঘটিত হোৱাটো আজিৰ তাৰিখত তেনেই সুলভ কথা। সমান্তৰালভাৱে গোলাঘাটৰ এই বিষয়টোত আহি পৰিছে ড্ৰাগছৰ প্ৰসংগ। ইতিমধ্যে ভগ্নীগৰাকীয়ে উল্লেখ কৰিছে যে যিজন নাজিবুৰ ৰহমান মূল অভিযুক্ত, সেই অভিযুক্তই ড্ৰাগছ
বেচিছিল তেওঁৰ পত্নীক আৰু ড্ৰাগছ দি এক প্ৰকাৰ হত্যা কৰিছিল বিভিন্ন ধৰণৰ গাৰহস্থ হিংসাত লিপ্ত হৈছিল গতিকে ড্ৰাগছৰ ক্ষেত্ৰত গোলাঘাট আৰক্ষীৰ তৎপৰতা কেনে ধৰণৰ দেবাশিষ চাওক কালি নিশাটোত আমি 60 মিনিট্স যি আমাৰ টক শ্ব' সেই টক শ্ব'ত আমি কৈছিলোঁ বিভিন্ন স্তৰৰ লোকক আমি ৰাখিছিলোঁ সেয়া লাগিলে জাতীয় সংগঠন হওক বা অন্যান্য দল হওক সংগঠন হওক সকলোৱে এটা কথাই কৈছে যে গোলাঘাটৰ বিভিন্ন প্ৰান্তত ড্ৰাগছ পাইছে এই ক্ষেত্ৰত আৰক্ষীৰ যিধৰণৰ ভূমিকা হ'ব লাগিছিল খুবেই শোচনীয় আৰক্ষীয়ে কেৱল মাত্ৰ 2-4 গৰাকী পেডলাৰক ধৰি বাহ বাহ লোৱাহে দেখিবলৈ পোৱা গৈছে এই ক্ষেত্ৰত গোলাঘাট আৰক্ষীয়ে আৰু অধিক সক্ৰিয় হোৱাৰ প্ৰয়োজন আছে গোলাঘাটৰ আৰক্ষী অধীক্ষকগৰাকী এনেধৰণৰ ক্ৰাইম চিনত যিধৰণে উপস্থিত হয় প্ৰতিটো ড্ৰাগছ ঘাটিত তেওঁ উপস্থিত হ'ব লাগে এনেধৰণৰ ঘাটিসমূহ উৎখাত কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে দ্বিতীয় কথাটো হ'ল যেতিয়াই মাৰ্ডাৰ বা এনেধৰণৰ অপৰাধৰ কথা আহে ড্ৰাগছৰ বিষয় এটা সদায় জড়িত হৈ থাকে গতিকে ড্ৰাগছ আসক্তসকলে এনেধৰণৰ ঘটনা সংঘটিত কৰে বুলি এটা কথা স্পষ্ট হৈ পৰিছে গতিকে সেই ধৰণৰ অপৰাধ প্ৰৱণতাক প্ৰকৃততে নিৰাময় কৰাৰ ক্ষেত্ৰত অপৰাধ প্ৰৱণতাক ধ্বংস কৰাৰ ক্ষেত্ৰত আৰক্ষী কিয় আজি বিফল হৈছে এই ক্ষেত্ৰত আৰক্ষীৰ সক্ৰিয়তা নিশ্চয় নাই যাৰ বাবে সমাজৰ প্ৰতিটো স্তৰত এনে ড্ৰাগছ আসক্ত এনেধৰণৰ ঘটনা সংঘটিত কৰিছে আৰু প্ৰতিটো অপৰাধৰ লগত ড্ৰাগছৰ কথাটো জড়িত কৰি এই সমগ্ৰ বিষয়টো এটা তৰল কৰিবলৈ চেষ্টা কৰা হয় নেকি তাকো আৰক্ষীয়ে চিন্তা কৰিব লাগে আমি সংবাদ মাধ্যমে এইবোৰ কথা ক'ব পাৰিছোঁ ৰাইজে ক'ব পাৰিছে আৰক্ষীয় কিয় এইবিলাক কথা তদন্তৰ আওতালৈ নালে আৰক্ষীয় কিয় এনেধৰণৰ কথাবিলাকক নিজৰ এই তদন্ত প্ৰক্ৰিয়াৰ ভিতৰত সাঙুৰ কৰি নলয় বা তাৰ পাছত এই এনেধৰণৰ ক্ৰাইম চিনসমূহৰ পাছত আৰক্ষীয়ে কিয় এটা সংকল্প নলয় যে ড্ৰাগছ সম্পূৰ্ণৰূপে শূন্য কৰি দিয়া হ'ব আৰক্ষীৰ হাতত সম্পূৰ্ণ তথ্য থাকে আজি সাধাৰণ ৰাইজে সকলো কথাখিনি জানে আৰক্ষীয়ে নাজানে নেকি আৰক্ষীৰ হাততো আৰু বেছি তথ্য থাকে গতিকে এই সমগ্ৰ ক্ষেত্ৰত আৰক্ষী তৎপৰ হোৱাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কেৱল ফিল্ড ভিজিট কৰিলেই নহ'ব সকলোখিনিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকী নিজেও সক্ৰিয় হয় আৰক্ষীক কিন্তু এই সমগ্ৰ নিৰ্দেশ প্ৰদান কৰিব লাগিব পাৰ্থ হয় ধন্যবাদ জনাইছোঁ দেৱাশিষ এটা গুৰুত্বপূৰ্ণ প্ৰসংগ আৰু ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰী তাত গৈ উপস্থিত হ'ব গতিকে ক্ষোভিত ৰাইজৰ যি মূল দাবী সেই দাবীৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কেনেধৰণে গুৰুত্ব প্ৰদান কৰে যি উচিত শাস্তি দিবলৈ দাবী জনাইছে আৰু সেই ভগ্নীগৰাকীক বা শোকসন্তপ্ত পৰিয়ালটোক কেনেধৰণে মুখ্যমন্ত্ৰীয়ে সহায় কৰে সেয়া লক্ষণীয় হ'ব